এতিয়া চোৱা 154 পেজ নাম্বাৰৰ অনুশীলনী 8.5 আমি আলোচনা কৰিম। 1 নম্বৰটো কি দিয়া আছে, দিল্লীৰ এটা প্ৰতিষ্ঠানৰ পৰা জয়পুৰৰ এটা প্ৰতিষ্ঠানলৈ হোৱা লেনদেনৰ হিচাপ এনেধৰণৰ। সৰ্বোচ্চ খুচুৰা মূল্য 60,000 টকা, ৰেহাই 20%, GST 28% হ'লে ৰেহাইৰ পৰিমাণ বিক্ৰী মূল্য, CGST, SGST, IGST আৰু বিলৰ পৰিমাণ উলিওৱা। এইটো আমি কৰি চাম। আমাক দিয়া আছিল কি যে খুচুৰা মূল্য আমাক কিমান দিয়া আছিল 60,000 টকা আৰু ৰেহাই দিয়া আছিল 20%। গতিকে আমি মুঠ ৰেহাই উলিয়াব পাৰিম কিমান টকা, যেহেতু 20%, তাৰমানে কি 60,000 টকাৰ 20% ৰেহাই, মানে যিটো মুঠ মূল্য আছে এই মুঠ মূল্যৰ 20% ৰেহাই। গতিকে 60,000 পূৰণ 20% মানে কি 20ক 100ৰে হৰণ হৈ আছে, 100/20। ইয়াৰে 100ৰ এটা শূন্য, 20ৰ এটা শূন্য কটাকটি গ'ল, ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য আমাৰ কটাকটি গ'ল। থাকিল কি ইয়াতে আমাৰ 6,000 থাকিল, ইয়াতে আমাৰ 2 থাকিল। 6,000ৰ লগত 2 পূৰণ কৰিলে কি হ'ব 12,000 টকা। তাৰমানে আমি গম পালোঁ যে মুঠ ৰেহাই কিমান হ'ব 12,000 টকা। এতিয়া আমি বিক্ৰী মূল্য উলিয়াব পাৰিম। এই যিটো আমাৰ মুঠ মূল্য আছে এই মুঠ মূল্যটোৰ পৰা আমি এই ৰেহাইটো আমি কি কৰিম বিয়োগ কৰি দিম। কৰি দিলে আমি পাই যাম বিক্ৰী মূল্য। চাম মুঠ মূল্য কিমান 60,000 টকা বিয়োগ ৰেহাই কিমান 12,000 টকা, তো কিমান হ'ব 48,000 টকা হ'ব কি বিক্ৰী মূল্য। এতিয়া আমি GST উলিয়াম। GST আমাক কি কৈছিল যে 28% বুলি কৈছিল। তাৰমানে কি যিটো আমাৰ বিক্ৰী মূল্য আছে এই বিক্ৰী মূল্যত কি আছে আমাৰ 28% আমাৰ আছে GST, ঠিক আছে। গতিকে কি হ'ব 48,000 টকাৰ 100/, এইটো 100, ঠিক আছে, এইটো শূন্য হয়, 100/28। এতিয়া চোৱা 48,000 পূৰণ 100/28, ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল, এইটো শূন্য, এইটো শূন্য গ'ল, ইয়াতে থাকিল 480 পূৰণ 28 কিমান হ'ব 13,440 টকা। আমি GST পাই গ'লোঁ। এতিয়া আমি বিক্ৰী মূল্য আমি উলিয়াব পাৰিম। চোৱা বিক্ৰী মূল্যৰ লগত GSTটো লগ হৈ আমাৰ বিক্ৰী মূল্য হ'ব মুঠ বিক্ৰী মূল্য কি পাইছিলোঁ 48,000 টকা। GST কিমান পালোঁ 13,440 টকা। যোগ কৰিলে কি হ'ব বিক্ৰী মূল্য কিমান হ'ব আমাৰ 61,440 টকা। এতিয়া CGST কি হ'ব আমাৰ 0 আৰু SGST হ'ব আমাৰ 0, ঠিক আছে, আমি গোটেইখিনি পালোঁ। 2 নম্বৰটো চোৱা, গুৱাহাটীৰ এটা বিতৰণ কেন্দ্ৰৰ পৰা ধুবুৰীৰ এটা বিতৰণ কেন্দ্ৰলৈ হোৱা লেনদেনৰ হিচাপ এনেধৰণৰ। সৰ্বোচ্চ খুচুৰা মূল্য 90,000 টকা, ৰেহাই 30%, SGST 9%, CGST 9% হ'লে বিক্ৰী মূল্য, SGST, CGST, IGST আৰু বিলৰ পৰিমাণ উলিওৱা। এই 2 নম্বৰটো আমি 1 নম্বৰটোৰ নিচিনাকৈ আমি কৰিম। প্ৰথমে আমি ৰেহাই উলিয়াই ল'ম, তাৰপিছত আমি বিক্ৰী মূল্য বা SGST, CGST আমি উলিয়াব পাৰিম, ঠিক আছে। আমাক দিয়া আছিল মূল্য কিমান 90,000 টকা আৰু ৰেহাই দিয়া আছিল 30%। গতিকে মুঠ ৰেহাই কি হ'ব এই মুঠ মূল্যৰ 30%, মানে 90,000ৰ 30%। 90,000 পূৰণ 100/30, 30%ক যিহেতু শতাংশ আছে এই 30ক 100ৰে হৰণ, ঠিক আছে। ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল, এইটো শূন্য আৰু এইটো শূন্য কটাকটি গ'ল। কিমান থাকিল 9,000 পূৰণ 3 থাকিল, 9 3 গুণ 27, গতিকে কি হ'ব 27,000 টকা হ'ব মুঠ ৰেহাই। এতিয়া আমি বিক্ৰী মূল্য উলিয়াব পাৰিম। যিটো মুঠ মূল্য আছে এই মুঠ মূল্যটোৰ পৰা আমি ৰেহাইৰ মূল্যটো বিয়োগ কৰি দিম। 90,000 বিয়োগ 27,000 টকা কিমান হ'ব 63,000 টকা বিক্ৰী মূল্য। আকৌ আমাক CGST কিমান দিয়া আছিল 9% দিয়া আছিল। 9% মানে কি যিটো বিক্ৰী মূল্য আছে বিক্ৰী মূল্যৰ 9%, মানে 63,000ৰ 9%। 63,000 পূৰণ 100/9, তো ইয়াৰে শূন্য এটা, ইয়াৰে শূন্য এটা কটাকটি গ'ল, এইটো শূন্য, এইটো শূন্য কটাকটি গ'ল, কি থাকিল আমাৰ 630 পূৰণ 9 থাকিল, কিমান হ'ব 5,670, ঠিক আছে। CGST আমি পাই গ'লোঁ 5,670। এতিয়া SGST আমি উলিয়াম। SGSTও কিমান আছিল 9% আছিল। গতিকে কি হ'ব এই যিটো বিক্ৰী মূল্য আছে 63,000 টকা, 63,000ৰ 9%, 63,000 পূৰণ 100/9, এইটো শূন্য, এইটো শূন্য আৰু এইটো শূন্য, এইটো শূন্য আমাৰ কটাকটি গ'ল। তো ইয়াতে আমি কি পালোঁ 5,670 টকা পালোঁ।
এতিয়া বিলৰ পৰিমাণ আমি কি কৰিম, যিটো বিক্ৰী মূল্য আছে, যিটো CGST আৰু SGST আছে, গোটেইকেইটা আমি যোগ কৰি দিম। 63,000 তাৰপিছত 5,670 টকা যোগ 5,670 টকা, এই গোটেইকেইটা যোগ কৰি আমি কিমান পাম, 74,340 টকা বিলৰ পৰিমাণ। ঠিক আছে, এতিয়া 3 নম্বৰটো চোৱা, তলৰ বিলখনৰ খালী ঠাইবোৰ পূৰ কৰি বিলৰ পৰিমাণ উলিওৱা। সামগ্ৰী এৰ ক্ষেত্ৰত চোৱা, সামগ্ৰীৰ সংখ্যা আমাক দিয়া আছে, MRPও আমাক দিয়া আছে, মুঠ MRPও আমাক দিয়া আছে, এই গোটেইখিনি আমাৰ কৰি দিয়া আছে। বি নম্বৰটো আমি চাওঁ, সামগ্ৰী দিয়া আছে কিমান, 30, সৰ্বোচ্চ খুচুৰা মূল্য দিয়া আছে 60, মুঠ দিয়া আছে 1800, ৰেহাই দিয়া আছে 15%, ৰেহাইৰ পৰিমাণ কি হ'ব, 270 পালোঁ। কেনেকৈ পালোঁ এইটো আমি কৰি চাওঁ। চ' আমাক ৰেহাই মুঠ আমাক কিমান দিয়া আছিল, 1800 টকা, আৰু আমাক ৰেহাইৰ হাৰ কি দিয়া আছিল, 15%, তাৰ মানে 1800 টকাৰ 15%। তো 18 পূৰণ 100 ভাগৰ 15, ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল, এইটো শূন্য আৰু এইটো শূন্য গ'ল, ইয়াত কি থাকিল, 18 পূৰণ 15 কিমান হ'ব, 270। তাৰ মানে আমি কি পালোঁ, ৰেহাই কি পালোঁ, আমি ৰেহাইৰ পৰিমাণ পালোঁ 270। আৰু আমাক উলিয়াব দিছিল বিক্ৰী মূল্য। এতিয়া বিক্ৰী মূল্য কেনেকৈ উলিয়াম, এই যিটো মুঠ আছিল কিমান আছিল, 1800ৰ পৰা ৰেহাইৰ মানটো আমি কি কৰি দিম, বিয়োগ কৰি দিম, 270 বিয়োগ কৰিম, কিমান পাম, 1530 বিক্ৰী মূল্য। আমি ৰেহাইৰ পৰিমাণ কি পালোঁ, 270 টকা, বিক্ৰী মূল্য কি পালোঁ, 1530 টকা। এতিয়া চোৱা, CGST আমাক দিয়া আছে 38.25, SGST কি হ'ব, ইয়াতেও 2.5%, ইয়াতেও 2.5%, ইয়াত যিটো আছে ইয়াতো সেইটোৱে হ'ব, কাৰণ আমাক হাৰটো একেই দিয়া আছে। ঠিক আছে, 38.25 হ'ব ইয়াতেও। চি নম্বৰটোৰ ক্ষেত্ৰত চোৱা, সামগ্ৰীৰ সংখ্যা দিয়া আছে, সৰ্বোচ্চ মূল্য আমাক দিয়া আছে, ইয়াতে আমাৰ মুঠ কি হ'ব, এই 10 আৰু 35 আমি কি কৰিম, পূৰণ কৰিম। 10 আৰু 35 পূৰণ কৰিলে কি হ'ব, যিহেতু ইয়াতে সামগ্ৰীৰ সংখ্যা আছে 10 আৰু ইয়াতে মূল্য আছে 35, পূৰণ কৰিলে কি পাম, 350 পাম, 350 টকা। এতিয়া আমাক ৰেহাই দিয়া আছে 12%, তাৰমানে কি হ'ব, 350 টকাৰ 12%। তো এতিয়া আমি ৰেহাইৰ পৰিমাণ উলিয়াই চাওঁ। চ' মুঠ আমি কি পালোঁ, 350, ৰেহাই কি হ'ব, 350ৰ 12%, মানে 100 ভাগৰ 12, ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল, 12ক কিমান বাৰ যাব, 2ৰে 6 বাৰ যাব, 6 দুগুণ 12, 10ক কিমান যাব, 5 বাৰ যাব, 5 দুগুণ 10, আকৌ চোৱা 5ৰে আকৌ 35ক যাব 7 বাৰ, 7 5 গুণ 35, কি থাকিল, ইয়াতে থাকিল 7, এটা থাকিল 6, 7 6 গুণ 42, তাৰ মানে কি হ'ব, ৰেহাইৰ পৰিমাণ 42 টকা। চ' ৰেহাইৰ পৰিমাণ কি পালোঁ, 42 টকা। বিক্ৰী মূল্য আমাক দিয়া আছে ইয়াতে, CGST উলিয়াব দিছে, SGST আমাক দিয়া আছে 7.70, CGST কি হ'ব, 7.70 হ'ব, কাৰণ ইয়াতে আমাক চোৱা 2.5%, ইয়াতেও আমাক 2.5%, গতিকে এইটো যিমান পাম এইটো আমি সিমানেই পাম। ডি নম্বৰটো চোৱা, ইয়াতে সামগ্ৰীৰ সংখ্যা দিয়া আছে, মূল্য আমাক দিয়া আছে, মুঠ আমি উলিয়াব লাগে, কি কৰিম, দুটা আমি পূৰণ কৰিম, তাৰপিছত আমি ৰেহাইৰ পৰিমাণ উলিয়াম। ঠিক আমি উলিয়াই চাওঁ, এইটো প্ৰথমে আমি মুঠ উলিয়াই চাওঁ কিমান পাম, তাৰপিছত আমি ৰেহাই উলিয়াম। চ' আমাৰ মুঠটো কেনেকৈ উলিয়াম, সামগ্ৰীৰ সংখ্যা কি আছিল, 6, আৰু খুচুৰা মূল্য কিমান আছিল, 15, 15 6 গুণ কিমান, 90 টকা, মুঠ আমি কি পালোঁ, 90 টকা। ৰেহাই আকৌ কি হ'ব, ৰেহাই আমাক দিয়া আছিল 10%, তাৰমানে কি, মুঠ টকাৰ 10% ৰেহাই, মানে 90 টকাৰ 10%, 100 ভাগৰ 10। চ' ইয়াৰে এটা শূন্য, এইটো শূন্য কটাকটি গ'ল, এইটো শূন্য, এইটো শূন্য কটাকটি গ'ল, কি থাকিল, 9 থাকিল, তে ৰেহাই কি হ'ব, 9 টকা, মুঠ পালোঁ আমি 90 টকা। এতিয়া আমি বিক্ৰী মূল্য উলিয়াব পাৰিম, কিমান হ'ব, এই যিটো আমাৰ মুঠ টকা আছে, মুঠ টকাৰ পৰা ৰেহাইটো আমি বিয়োগ কৰি দিম, 90ৰ পৰা 9 বিয়োগ কৰিম, কিমান পাম, 81 টকা। আকৌ CGST আমি কি কৰিম, CGSTৰ মান আমাক উলিয়াব দিছে, যিটো বিক্ৰী মূল্য, বিক্ৰী মূল্যৰ কিমান কৈছিল, 2.5%, 2.5ক 100ৰে হৰণ, যিহেতু শতাংশ আছে, 81ৰ লগত 2.5 আমি পূৰণ কৰিলে কি পাম, 202.5, 202.5ক 100ৰে আমি কি কৰিম, হৰণ কৰিম, কিমান পাম, 2.025, আমি পাই গ'লোঁ গোটেইকেইটা। ইয়াতে চোৱা, আমি কি পালোঁ, মুঠ 90 টকা,
ৰেহাই কি পালোঁ 9 টকা, বিক্ৰী মূল্য পালোঁ 81 টকা, CGST 2.025 টকা আৰু SGST 2.025। এতিয়া আমাক 6 এটা খালী ঠাই দিয়া আছিল, তাৰমানে SGSTৰ মুঠ কিমান হ'ব? এই গোটেইকেইটা যোগ কৰিলে আমি কি পাম? 61.475। CGST কিমান পাম? গোটেইকেইটা যোগ কৰিলে 61.475 আৰু বিক্ৰী মূল্য গোটেইকেইটা যোগ কৰিলে কিমান? 2459।